খৰচেকেল আছে, একেবাৰে নদীৰ গৰাত, আৰু ইফালে নদী পানী বাঢ়ি আছে, গৰা খহনীয়া হৈ আছে, আৰু লগতে গাড়ী এখন একেবাৰে পানীৰ ওচৰলৈকে লৈ গৈছে। তেতিয়া আমি যেতিয়া বাধা দিলোঁ, ক'লোঁ যে আমি নিজৰ গাড়ী অনা নাই, গাড়ীবোৰ একেবাৰে ব্ৰহ্মপুত্ৰৰ পাৰলৈকে কেলৈ নিছে, তেতিয়া যুৱক এজন আহিলে সীমান্ত বৰা বুলি, যেতিয়া পৰিচয় সোধা হ'ল তেতিয়া ক'লে তেওঁ যোৰহাটৰ আৰু ইয়াতে ডাবৰ কোম্পানীত কাম কৰে। কিন্তু তেওঁ আমাৰ লগত খুব তৰ্কত লিপ্ত হ'ল, তেওঁ ক'লে যে আপোনাৰ কি অসুবিধা হৈছে, কিয় আপুনি বাধা দিব। তেতিয়া অকণমান আমাৰ আটাইখিনিৰ লগত তেওঁৰ তৰ্কাতৰ্কি হ'ল আৰু সোধপোছৰ বাবে তেওঁৰ লগত আৰু কিছু মানুহ আছিল, তেওঁলোক হয়তো নাইকিয়া হ'ল, লগে লগে অন্তৰ্ধান হ'ল। আৰু আমি যোৱা দেখা পাই স্থানীয় যুৱক আৰু ৰাইজ ভালেখিনি ওলাই আহিলে, আহি আটাইখিনিয়ে গোটেই যিখিনি মানুহ আছিলে তাত তেতিয়াও সুৰাপান কৰি আছিলে, তেওঁলোকক আটাইখিনিক তাৰ পৰা খেদি পঠিয়ালে। আৰু কিছু আঁতৰত দেখা গ'ল আৰু কিছু বাইক লৈ বাইক আৰোহী তাত তেওঁলোক আছেই, সেইখিনিলৈ আমি আৰু যাব পৰা নাই, কাৰণ এৰিয়াটো অন্ধকাৰ হৈ আছিলে আৰু এন্ধাৰ আছিলে। আৰু এতিয়া স্থানীয় ৰাইজে আৰু এটা কথা কৈছে যে এই ঠাইখনত এনেকুৱা ঘটনা হৈয়ে থাকে আৰু বিশেষকৈ শনিবাৰ দেওবাৰে, দেওবাৰেটো আৰু বেছি হয় গোটেই দিনটো, আৰু সন্ধিয়া বহু পৰলৈকে তেওঁলোক নাযায়, তাৰপৰা আঁতৰি নাযায়। আৰু স্থানীয় ৰাইজে বাধা দিলেও তেওঁলোকে উভতাই ধৰে, গতিকে বয়সস্থ মানুহ কিছুমানে তেওঁলোকে এইটো কৈছে যে আমি যাবও নোৱাৰোঁ, এনেকুৱা ল'ৰাক মানে উচ্ছৃংখল অৱস্থাত থাকে, তেওঁলোকক আমি ক'বও অসুবিধা হয়, গতিকে মানে তেওঁলোকে বাধা দিয়াৰ পৰা বিৰত থাকে, কিন্তু এক অপ্ৰীতিকৰ পৰিস্থিতি সদায় হৈ থাকে। আমি সেইকাৰণে আজি এটা অতৰ্কিত অভিযান চলাইছিলোঁ আৰু আমি এইটোৱেই সকলোকে মেছেজ এটা দিব খুজিছোঁ যে আইন শৃংখলা শালীনতা ৰক্ষা কৰি ঠাইডোখৰৰ সৌন্দৰ্য উপভোগ কৰক, আমাৰ একো ক'বলগীয়া নাই, কিন্তু কোনো ধৰণৰ অপ্ৰীতিকৰ, কাৰণ তাত সেইখিনি একেবাৰে স্থানীয় বাসিন্দা ওচৰতে আছে। আৰু তাতকৈ ডাঙৰ কথা, ধৰ্মীয় স্থান এখন, তিনি চাৰিটাকৈ মঠ মন্দিৰ আছে, ধৰ্মীয় স্থানত এনেকুৱা ধৰণৰ অপ্ৰীতিকৰ ঘটনা বা এনেকুৱা মাদক দ্ৰব্য সেৱন কৰিব নালাগে। ইতিমধ্যে আমি জিলা পৰিষদ আৰু স্থানীয় পঞ্চায়তক, পৰ্বতীয়া পঞ্চায়তক নিৰ্দেশনা দিছোঁ, তেওঁলোকে কাইলৈৰ পৰা নিৰীক্ষণৰ ব্যৱস্থা কৰিব, কিছু ভলণ্টিয়াৰ ৰখাৰ চেষ্টা কৰিব, ছাফিচিয়েণ্ট ডাষ্টবিন থ'ব, এৰিয়াটো চাফা কৰিব আৰু কিছু ভলণ্টিয়াৰ সেই গোটেই ঠাইখিনি মেনেজ কৰাৰ কাৰণে, মেইনটেইন কৰাৰ কাৰণে তেওঁলোকে ডিপ্লয় কৰিব। আৰু স্থানীয় ৰাইজৰ এটা অনুৰোধ আছিলে যে ঠাইডোখৰ যিহেতু অন্ধকাৰাচ্ছন্ন হৈ থাকে, গতিকে ষ্ট্ৰীট লাইট তাত নাই, বা সেই ঠাইডোখৰত তেওঁলোকে বিচাৰিছে যে লাইটৰ অভাৱ হৈছে। আমি অলৰেডি, মই এ পি ডি চি এলৰ লগত কথা পাতিছোঁ, আমি খুব সোনকালে তাত লাইট জ্বলোৱাৰ ব্যৱস্থা কৰিম যাতে অঞ্চলটো পোহৰ হৈ থাকে আৰু আঁতৰৰ পৰাও যাতে দেখা পায়, আমি নিৰীক্ষণ কৰিব পাৰোঁ সকলোৱে। আৰু এইটোৰ লগতে, ইয়াৰ লগতে আমাৰ আৰু ইফালে ভালেখিনি ব্ৰহ্মপুত্ৰৰ দাঁতি কাষৰীয়া যিখিনি ঠাই আছে, এইখিনি আমি সকলো ঠাইতে আমি চোকা নজৰ ৰাখিম। আৰু এতিয়াৰ পৰা আমি এইটোৱেই বিচাৰিম, আৰু আমাৰ লগত আজি আৰক্ষী প্ৰশাসন লগে লগে তেওঁলোকৰ তৎপৰ হৈছে, তেওঁলোকে গৈছে, তেওঁলোক এইটো নিৰীক্ষণ কৰিব। আৰু এনেকুৱা ধৰণৰ যিবিলাক ঠাইত সদায় পাব্লিকৰ কিছু অভিযোগ দেখা যায়, সেইবোৰ আমি খুব গাঢ়া নজৰ দিম আৰু ভৱিষ্যতে যাতে এনেকুৱা ধৰণৰ কোনো পৰিস্থিতি নহয় সেইটোৰ বাবে আমি লক্ষ্য ৰাখিম।